যাবলে ওলালো বরখন দিছে রেইনকোট সেনকোট পিনি লছো আর কোন মানে ভালকে থাকিবা দেই ইস্তা দি দে আ আ আ টাটা বাই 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 অল দা বেস্ট কি হয় হব আর ফ্রেন্ডস 10 কিলোমিটার মান আহিছিল হে কিন্তু এনে কোয়া ঠান্ডা লাগিলে কারণে ভিতর এটু পিনি লছো পুরা কল্লা বটর হৈ গছে একদম তো বৰখন পুৰা ভালকৈ ঢালিব কি হ'ব ধৰিব পৰা নাই আৰু আজি ব'লক এতিয়া কোনো ষ্টপেজ নাই হয়তো ধেমাজিতে ৰখিমগৈ আৰু একেবাৰে ব'লক পুলিচ চকীটো বতাহতে ভাঙিলে নে এতিয়া কিহতে ভাঙিলে ধুমুহাতে ভাঙিলে আমি আহি পালোহি ধেমাজি চাইড ব্ৰহ্মপুত্ৰৰ ইটো চাইড তাৰমানে ডিব্ৰুগড়ৰ পৰা বগীবিলত উঠি ইটো চাইড আহি পালোহি এই চাইডটো দোকান এই চাইডটো পুৰা পানী বৰষুণ দিছে গোপুৰটো ভৰাই লওঁ আপুনি কাৰণ মোৰ প্ৰায় 27 কিলোমিটাৰ হৈ গ'ল 30 কিলোমিটাৰ মানে হৈ গ'ল ধৰা আৰু 70 মান যাব লাগিব গোপুৰটো এতিয়া ভৰাই লওঁ বৰষুণটো এৰিলে আকৌ লগাই ল'ম দেই তো আল্টিমেটলি পাই গ'লোহি এতিয়াতো পিছফালে যিটো ৰাস্তা গৈছে সেইটো চিলাপথাৰ যায়গৈ আমি সেইখিনিতে এনেকৈ টাৰ্ণিং ল'লোঁ এতিয়া টাৰ্ণিং লৈ পিনে এতিয়া আমি যাম এইপিনে এইটো হৈছে ধেমাজি ৰাস্তা বাইদেৱে আমি গৈ আছোঁ সুবনচিৰি ইক' কেম্পলৈ তাত মই জনামতে পূৰা বঢ়ি আছে তাত কেম্প ফায়াৰ কৰিব পাৰি কেম্পিং কৰিব পাৰি এনিৱে ব'লক সব ঠিকে আছে চাওকচোন পুৰা বৰষুণ দি আছে কাৰণে আই কিবা হ'ল নেকি ভিউটো দেখাব পৰা নাই চাৰিওপিনে মজা আছে ভিউটো অসমীয়া লাইফষ্টাইল জিন্দাবাদ নাই অ' বিল্ডিংখন বিৰাট ঐ ব্ৰিজখন পুৰা লৰিছে অ' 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 সাংঘাতিক লৰিলে ব্ৰিজখন বিৰাট ভয় লাগিলে এতিয়া লৰি নাথাকোঁ কিন্তু যাওঁ দেই একদম সৰগত আছোঁ নিচিনা লাগিছে অ' কি মজা জেগা চাওকচোন দাদা এই ইক' কেম্প এটা আছে ক'ত আছে বাৰু কিমান আছে তাত দেখিলে গম পাম ন
ভাইটি এই ইকো কেম্প এটা আছে যে কত আছে কিমান দূর ডায়মন্ড স্কুল ঠিক আছে থ্যাংক ইউ তিনিআলি যেন লাগিছে এইপিনে সোমাই দিব লাগিব যেন পাইছোঁ ফাইনেল আৰু এইটোৱে ইকো কেম্পৰ ৰাস্তা তো ৰাইজসকল লাষ্টত ইকো কেম্প পালোহি বিচাৰি বিচাৰি অ' ৱাও ভিউটো চাওক না চালিয়া তো ফ্ৰেণ্ডছ আল্টিমেটলি পালোহি সেই তাৰ এটা কটেজ লৈছোঁ তো কি হয় মজা লাগিছে দেখিবলৈ আগফালেও এইকেইটা আছে এইকেইটা ডাইৰেক্ট ভিউকেইটা বহুত ধুনীয়া আছিলে গোটেইখিনি দেখাম এতিয়া ৰুম চুমবোৰ লৈ লওঁ ৰেজিষ্টাৰ কৰিব লাগে ৰেজিষ্ট্ৰেশ্যনটো কৰি লওঁ তাৰপিছত দেখাই আছোঁ প্ৰথম একো কাম কৰিবলৈ নাই আৰামত জেগাখিনি অকণমান লাহে লাহে চাই লৈছোঁ তেতিয়ালৈকে ৰুমটো ঠিক কৰি পিনে চব চাফ চিকুণ কৰি দিম কৈছে ষ্টাফখিনি এতিয়ালৈকে বিৰাট হেল্পফুল হ'ল দেই প্ৰত্যেকটো বস্তু ধুনীয়াকৈ চাই দিছে আৰু একচুৱেলি ইয়ালৈ অহা মেইন কাৰণটো হৈছে ভিউটো বিৰাট ধুনীয়া ভিউ কিনাৰৰ নদীখন মই আপোনালোকক দেখাম এতিয়া সেইখন আৰু প্লাছ ঠাণ্ডা পৰিৱেশ ভিউটো কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ কটেজ বাইক মই পিছফালে নদী মোৰ ভিউটো ভাল নালাগিব পাৰে কিন্তু এইকেইটাতো বঢ়িয়া লাগিছে ফ্ৰেণ্ডছ ইয়াত আহি পিনে থকাটো বিৰাটেই এটা এণ্টাৰটেইনমেণ্ট বুলি ক'ব পাৰি এটা চুকুন ঠাণ্ডাতকৈ বহি থাকিব পাৰি আৰু আৰামত সময় কটাব পাৰি তো এনেকুৱা জেগাত মই ভাবোঁ যে এনেকৈ ভেকেশ্যন মাজে মাজে ল'ব লাগে মই মঞ্জুহঁতক আনিব লাগিছিলে নানিলোঁ এইটো এটা ডাঙৰ মিষ্টেকেই হৈ গ'ল মিষ্টেক মানে কেলৈ মই প্ৰথম ভাবিছিলোঁ জেগাটুকুৰা কেনেকুৱা হ'ব কি কথা এবাৰ নিজে গৈ চাই ল'লে ছেফটি টেফটি কথা চব থাকে তো ফেমিলি লৈ ফটককৈ য'ত ত'ত যাব নোৱাৰি তো ইয়াততো এতিয়া দেখিছোঁ বহুত ধুনীয়া হয় জেগাটুকুৰা পূৰা একদম ছিকিউৰ চাৰিওপিনে বাউণ্ডেৰী মৰা আছে আৰু তো আৰু ফেমিলিজ মেম্বাৰ্ছবোৰ আছে আহিছে তো নেক্সট টাইম মই কিন্তু মঞ্জুহঁতক লৈ আহিম তেতিয়া আৰু মজা আছে ব্লগ বনাব পৰা যাব এতিয়া মই খানাটো খাই লওঁগৈ অহাৰ লগে লগে আৰু চবতকৈ ইম্পৰ্টেণ্ট গোপ্ৰটো চাৰ্জ দি লওঁ এতিয়া এখনতে বহি পিনে অকণমান টাইম পাছ কৰিম ইয়াত আপুনি যিমান দেৰি বিচাৰে সিমান দেৰি কথা হ'ব পাৰে এই ভিউটো লৈ পিনে সন্মুখত মই এইটোহে দেখিছোঁ চাহ খাব গ'লে আধা ঘণ্টামানৰ পৰা বহি আছোঁ
বহিয়ে ভাল লাগিছে, একদম পিসফুল জেগা, বহিছোঁ আৰু বাহিৰত চাই আছোঁ। তো টাইম লৈ আপোনালোকে যদি আহে টাইম লৈ আহিব, অলপ টাইম স্পেণ্ড কৰিম বুলি আহিব, লাহে ধীৰে বহি মেলি চাই মেলি যাব, বা থাকোঁ বুলি ক'লে থাকিবও পাৰে। অকণমান উঠি আহিছোঁ, উঠি আহি পিনে নদী কিনাৰত বহিম বুলি ভাবিছোঁ। বা এইবোৰ নাম ধেৰ লিখা আছে, বাপৰে পুৰা নাম চাম লিখি দিছে মানুহে। নাও চাও চব আছে ইয়াতে, অ' কি মজা। এই পাহাৰৰ ওচৰলৈ যাবলৈ হ'লে কিন্তু মজা লাগিব দেই। এতিয়া চাওঁতে চাওঁতে গোটেই দিনটোৱে শেষ হৈ গ'ল, 4টা বাজিছে। অকণমান পাছত ছানছেট হ'ব, তেতিয়া আহি পিনে আপোনালোকৰ সকলোকে ছানছেটটো দেখুওৱা হ'ব। এতিয়া ইভিনিং প্ৰায় 5টা বাজিলে, সূৰ্যটো ডুব গৈছে, কিন্তু কি হৈছে কি গোটেই ডাৱৰ আছে যে, এইপিনে আপোনালোকে মন কৰক, গোটেই ডাৱৰ আছে যে, তো সূৰ্যটো দেখি নাপালোঁ, তো ছানছেটটো আপোনালোকক দেখাব নোৱাৰিলোঁ। তো আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, আৰু গোটেই কথাখিনি এনেকুৱা হৈছে যে ডিব্ৰুগড়ৰ পৰা আহিলোঁ, প্ৰায় 100 কিলোমিটাৰ ড্ৰাইভ কৰি ইক' কেম্পত থাকিবলৈ আহিলোঁ। ইক' কেম্পটো ভাল লাগিলে, বিৰাট ধুনীয়া পৰিৱেশ, আৰু মোৰ পিনৰ পৰা যদি কয় আপোনালোকক নিশ্চয় আহিবলৈ ক'ম, কাৰণ ইয়াতে এটা অকণমান সময় লৈ আহিব, কিন্তু এনেই ফটককৈ চাম আৰু যাম ক'লে নহ'ব, কাৰণ দেখিবলৈ ধুনীয়া, জেগা টুকুৰা ধুনীয়া, ফটো চটো তোলোতেই বহুত টাইম লাগি যাব। তো সিমানখিনি মোৰ পিনৰ পৰা আছে, খোৱা বোৱা মই যিটো খালোঁ মই ভাল পালোঁ, আৰু বাকী মোৰ চেনেলটো যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। তো আজিলৈ ইমানে, টাটা বাই বাই। এতিয়া আমি কেম্পৰ পৰা যাব বিচাৰিছোঁ, যাব লৈছোঁ, এইটো আমাৰ কেম্প আছিলে। ডিব্ৰুগড়ৰ পৰা আহোঁতে 102 কিলোমিটাৰ হৈছে, 102.7, এইটোতে আমি যাম। এতিয়া কিমান হয় এতিয়া ঘৰলৈকে ভাবিছোঁ, যোৱাৰ আগতে দুটামান ফটো চটো তুলি লওঁ বোলক। সুবনশ্ৰী কেম্প আহিব আপোনালোক, বিৰাট বঢ়িয়া লাগিলে, মই খালি এতিয়া বিদায় লৈছোঁ।